নমস্কাৰ আজি পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'ৰ বিষয়বস্তু বা টপিকটো হৈছে যে এটা 2A সুইচ, এইটো আপোনালোকে দেখিছে এটা 2A সুইচ মই ৰাখিছোঁ। ইয়াত তিনিটা পইণ্ট আছে। এই 2A সুইচ এটাৰ সহায়ত কেনেকৈ এটা লেম্প আৰু এটা সকেট কানেকশ্যন কৰা হয় আজি আমি শিকিম। মই আজি ভিডিঅ'টোৰ টপিকটো লিখি ৰাখিছোঁ। টপিকটো হৈছে 2A সুইচ কণ্ট্ৰোল ফ্ৰম ওৱান লেম্প ওৱান সকেট। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যাতে গোটেই কথাখিনি ভালদৰে বুজি পায়। এতিয়া আমি আজি সাৰ্কিট ডায়াগ্ৰামটো শিকি লওঁ, তাৰপিছত প্ৰেক্টিকেলটো কৰিম। এইটো হ'ল 2A সুইচ। এইটো মই যেনেকৈ দেখুৱাইছোঁ 2A সুইচত তিনিটা পইণ্ট থাকে, এটা দুটা তিনিটা। ইয়াতো তেনেকৈ মই তিনিটা পইণ্ট আঁকিছোঁ। মাজৰ পইণ্টটোত সদায় ফেজ লাইনটো লগাইছোঁ। এইটো কাৰণেই লগাইছোঁ, এইটো কমন পইণ্ট। ৰঙাটো ফেজ, ক'লাটো নিউট্ৰেল আৰু সেউজীয়াটো আৰ্থ। ৰঙা ফেজ লাইনটো আহি সুইচৰ মাজৰ পইণ্টটোত লাগিছেহি। সুইচৰ ওপৰৰ পইণ্টটোৰ পৰা লেম্পলৈ দিছোঁ ফেজ লাইনটো, আৰু সুইচৰ তলৰ পইণ্টটোৰ পৰা সকেটৰ সোঁ চাইডে মেইন ফেজডাল কানেকশ্যন কৰিছোঁ। আৰু নিউট্ৰেলটো গৈ এটা লেম্পত লাগিছে আৰু এটা সকেটত লাগিছে। এই নিউট্ৰেলটো আহোঁতে যে আপোনালোকে ওপৰতে ইউ নিচিনা দেখিছে, জাম্প কৰা নিচিনা, এইটো মানে সাৰ্কিট ডায়াগ্ৰামত দুডাল ৱায়াৰ যেতিয়া কানেকশ্যন ক্ৰছ হয় তেতিয়া আমি তেনেকৈ জাম্প কৰা নিচিনাকৈ বা উল্টা ইউটো নিচিনাকৈ আঁকিব লাগে। এইটো নিউট্ৰেলটো আহি সকেটৰ সদায় বাওঁ চাইডে লাগিছেহি, আৰু এইটো ডাঙৰ পইণ্টটো সকেটৰ আৰ্থিং পইণ্ট, এইটোত আমি আৰ্থ কানেকশ্যন কৰিছোঁ। এনেধৰণেই আমি এতিয়া প্ৰেক্টিকেলটো কৰি লওঁ। আহক এতিয়া আমি প্ৰেক্টিকেলটো শিকি লওঁ। প্ৰেক্টিকেলৰ কাৰণে মই কানেকশ্যনটো অলৰেডি কৰি ৰাখিছোঁ। কি ধৰণে কৰিছোঁ এবাৰ কানেকশ্যনটো দেখুৱাই দিওঁ, তাৰপিছত আমি কানেকশ্যনটো শুদ্ধ হৈছেনে নাই চেক কৰি চাম। এইটো হ'ল এটা 2A সুইচ, যিটো সাৰ্কিট ডায়াগ্ৰামত দেখুৱাৰ আগতে এইটো 2A সুইচ এটা লৈছোঁ, এইটো সকেট আৰু এইটো লেম্প। এতিয়া হ'ল এইটো 2A সুইচৰ এইটো মাজৰ পইণ্ট। এই 2A সুইচৰ মাজৰ পইণ্টটো যিটো আমি ফেজ লাইনটো, ৰঙাটো ফেজ লাইনটো আমি লগাইছোঁ। এই ৰঙাটো ফেজ আৰু এই ক'লাটো নিউট্ৰেল। এই ৰঙাটো ফেজ লাইনটো আহি সুইচৰ সদায় মাজৰ পইণ্টটোত লগাইছোঁ। মাজৰ পইণ্টটোত এইকাৰণে লগাইছোঁ, আপোনালোকে তলৰ পৰাও ইয়াক কণ্ট্ৰল কৰিব পাৰিব আৰু ওপৰৰ ফালৰ পৰাও তাক কণ্ট্ৰল কৰিব পাৰিব, মানে সুইচটোৱে দুই চাইডে কাম কৰিব। এতিয়া ওপৰৰ পইণ্টটো বা সাৰ্কিট ডায়াগ্ৰামত দেখুৱাৰ দৰে এইটো ওপৰৰ পইণ্ট, তাৰ লগত আমি এই হোল্ডাৰটো বা এই লেম্পটো কানেকশ্যন কৰিছোঁ। এই ৰঙাটো ইয়ালৈ আহিছে দেখিছে সুইচৰ ওপৰৰ পইণ্টটোৰ পৰা। আকৌ এই সুইচৰ তলৰ পইণ্টটোৰ পৰা এইটো তলৰ পইণ্ট, এই তলৰ পইণ্টটোৰ পৰা এই সকেটৰ সদায় সোঁ চাইডে মেইন ফেজডাল গৈছে। এইটো আপোনালোকে চাব পাৰিব, এইটো সকেটৰ সোঁ চাইড, এই সোঁ চাইডে ৰঙাটো মেইন ফেজ আহি লাগিছেহি। আকৌ নিউট্ৰেলটো তেনেকৈ মেইন ছাপ্লাইৰ পৰা, মেইন য'ৰ পৰা লৈছোঁ তাৰ পৰা এইটো ছাপ্লাইৰ পৰা আহি এই হোল্ডাৰত এটা পইণ্টত লাগিছেহি দেখিছে, হোল্ডাৰৰ এটা পইণ্টত লাগিছে, আৰু তাৰ পৰা মই এটা সকেটলৈও কানেকশ্যন কৰি দিছোঁ। সদায় বাওঁ চাইডে এই নিউট্ৰেল কানেকশ্যন আমাৰ কৰিব লাগে। সকেটৰ সোঁফালে ফেজ আৰু বাওঁফালে নিউট্ৰেল আমি কানেকশ্যন কৰিছোঁ। এতিয়া আমি কানেকশ্যনটো দি চাওঁ শুদ্ধ হৈছেনে নাই। এতিয়া মই মেইন ছাপ্লাইটো চুইচটো দিছোঁ, দিয়াৰ পিছত ইয়াত এইটো দিছোঁ, বহুৱাই দিয়ালৈকে আপোনালোকে দিছে এইটো গেপ এটা আহি গৈছে, মানে এইফালে আপোনালোকৰ ওপৰলৈ এইটো বহি গৈছে। মাজৰ পৰা ইয়াৰ মাজেদি কাৰেণ্টটো গৈ এই লাইটটো আমাৰ জ্বলিছে। তাৰপৰা তললৈ দিলে এই সকেটটোলৈ কাৰেণ্ট পাব। সকেটটো টেষ্ট কৰিবৰ কাৰণে মই এটা টেষ্ট লেম্প আপোনালোকক ৰাখিছোঁ। এই টেষ্ট লেম্পটো ইয়াত লগাই দিছোঁ। লগাই দিয়াৰ লগে লগে আপোনালোকে দেখিছে এইফালে দিলত লাইটটো জ্বলিছে, ওপৰলৈ দিলত, আৰু তললৈ দিলত এই সকেটলৈ কানেকশ্যন পাইছে। এনেধৰণেই আপোনালোকে 2A সুইচ এটাৰ সহায়ত এটা লাইট আৰু এটা সকেট কানেকশ্যন কৰিব পাৰিব। আপোনালোকে এতিয়া নিশ্চয় বুজি পালে যে এটা 2A সুইচৰ সহায়ত কি ধৰণে এটা সকেট আৰু এটা লাইট বা লেম্প কানেকশ্যন কৰা হয়। এনেকুৱা ধৰণৰ কানেকশ্যন আপোনালোকে ঘৰতে অতি সহজে কৰি ল'ব পাৰিব। তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব, যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব, বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।